মই এডভকেট হৈ পেলাই মোক চবেই জোকায় আজিকালি যে কেই তুমি এইটো কাম তোমাৰ হ'ব নালাগিছিল, কিন্তু আমি মানে তেওঁ কিবা হেৰিয়ে আছে নেকি আমাক মানে বিশ্বাসত, মোহিনী বান্ধে আছে নেকি বিশ্বাসত মানে বিশ্বাস জন্মাব পাৰিছিল তেওঁ মানে, সেইটো তেওঁৰ মানে হেৰি অভিনয়ৰ হেৰি আছিল। এগৰাকী মহিলা অধিবক্তাৰ ভাষ্য এয়া, অপুৰাজৰ সন্মোহনী শক্তি আছে, স্বীকাৰ কৰিলে অপুৰাজৰ পৱনচলাৰ বলি হোৱা এই অধিবক্তাগৰাকী, এয়া কুখ্যাত চাৰ্ক সুব্ৰাজ। বহু নাৰীক প্ৰবঞ্চনা কৰি গ্ৰেপ্তাৰ হৈছিল এইজন সুব্ৰাজ। সুব্ৰাজৰ সৈতে যেন সম্পৰ্ক আছে আমাৰ অপুৰাজৰ। সুব্ৰাজৰ দৰে বহু মহিলাক ঠগিছিল অপুৰাজে। বিভিন্ন ভাষাত কিতাপ প্ৰকাশৰ প্ৰতিশ্ৰুতি দিছিল অপুৰাজে। ৰাষ্ট্ৰপতি ভৱনলৈ মহিলাক লৈ যোৱাৰ প্ৰতিশ্ৰুতি অপুৰাজৰ। বিনিময়ত ধন সংগ্ৰহ কৰিছিল অপুৰাজে। কিন্তু পিছত অপুৰাজৰ পলায়ন। সেইজন অপুৰাজে চানমাৰী আৰক্ষী থানাত স্ব ইচ্ছাৰে বৃহস্পতিবাৰে উপস্থিত হৈছিল। লগে লগে গ্ৰেপ্তাৰ কৰা হয় অপুৰাজক। অপুৰাজে ভাবিছিল তেওঁৰ বিৰুদ্ধে এটা গোচৰ আছে, সেই গোচৰৰ জামিন লৈছিল আদালতত। জামিনৰ কাগজ জমা দিবলৈ থানালৈ আহিছিল তেওঁ। আৰক্ষীয়ে আন এটা গোচৰত লগে লগে গ্ৰেপ্তাৰ কৰে অপুৰাজক। আমাৰ পাৰ্টি আমি তেওঁৰ বাসস্থান ডিব্ৰুগড়লৈকে আমি পঠাইছিলোঁ। তেওঁ গম পাইছিলে আৰু কেছ দিয়া বুলি, গ্ৰেপ্তাৰৰ ভয়তে পলাই আছিলে। ভাবিছিলে তেওঁ মানে এটা কেছ ৰেজিষ্টাৰ হৈ আছিলে বুলি ভাবিছিলে সম্ভৱ, কিন্তু তেওঁ ৰেজিষ্টাৰ দুটা থকাৰ কাৰণে আমাৰ ভালেই হ'ল, তেওঁ হাজিৰ হ'ল নিজে নিজে। আমি এতিয়া এইটো কেছত গ্ৰেপ্তাৰ কৰি আদালতত প্ৰথম। অপুৰাজৰ গ্ৰেপ্তাৰৰ বাতৰি পাই তেওঁ প্ৰবঞ্চনাৰ বলি হোৱা মহিলাসকল থানাত উপস্থিত হয়। অপুৰাজে দাবী কৰে তেওঁ প্ৰবঞ্চনা কৰা নাই। যদি অনুষ্ঠান এটা পষ্টপন কৰা মানেই যদি আত্মসাত, তেতিয়াহ'লে সঁচা কথা। কিন্তু জনোৱা হৈছিল এই কথাটো যে আমি পষ্টপন কৰিছোঁ। আৰু কি কাৰণে পষ্টপন কৰিছোঁ, সৰ্ববিদিত সকলোৱে জানে, অনুষ্ঠানৰ লগত জড়িত যিমানসকল আছিল তেওঁলোক প্ৰত্যেকেই জানে এই কথাটোলৈ। আজি 10-11গৰাকীয়ে যিটো মানে কেছ দিছে, মই ইমানখিনি জানো যে আমাৰ লগত প্ৰায় 120গৰাকী আছে। বাকী সকলোৱে জানে যে অপুদাই সৎ পদ্ধতিৰে এই গোটেই কামখিনি কৰিছিল। এতিয়া মই আপোনাৰ লগত ক'ৰবালৈ গ'লে, মই যদি মোৰ লগত থাকে মই নিশ্চয় আপোনাক খুৱাম, বা আপোনাৰ লগত থাকিলে আপুনি মোক খুৱাব। গোটেই অনুষ্ঠানটো তেনেকুৱাই। এতিয়া এই অনুষ্ঠানটো যিহেতু এটা ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰি কাম কৰিব লৈছিলোঁ, এইটো আৰু এটা ভুল এটা মই মেছেজ পাইছোঁ। এইটো ৱৰ্ল্ড ৰেকৰ্ডৰ কোনো হেৰি নাছিলে, এইটো ৱৰ্ল্ড ৰেকৰ্ড ৰিলেটেড নহয় এই কিতাপখন। খালি এইটোৱে কথা যে এইটো মাল্টি লেংগুৱেজ এখন কিতাপ হ'ব, মাল্টি লেংগুৱেজ কিতাপ মই উলিয়ামি। মাৰ্চ মাহত প্ৰকাশ পাব কিতাপ। মাৰ্চত কিতাপখনো মই উলিয়াম সকলোমে। মই সেইদিনাখন মেইল কৰি, নহয় নহয় এইখন চিকেন স্মাইল মই উলিয়ামে, কাৰণ সেইখন মোৰ কিতাপ, যেতিয়া সেইটোত মোক বাধা দিব নোৱাৰে। মাত্ৰ 8 মাৰ্চৰ দিনা সেই আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস, কাৰণ নাৰীসকলে লিখিছিলতো, সেইখন কিতাপ উলিয়াম। অসমৰ সুব্ৰাজৰ বক্তব্য। সুব্ৰাজৰ বক্তব্যৰ বিৰোধিতা মহিলাৰ। 17 ডিচেম্বৰ ফাৰ্ষ্ট ডেট লৈছিলে, তো তাৰপিছত যেতিয়া নহ'ল আমি ৰখি পেলাই 19 আমি এফ আই আৰ দিলোঁ। তাৰপিছত তেওঁ এফ আই আৰ লোৱা গম পাই তেওঁ 22টা ডেট ল'লে, তাৰপৰা তেওঁ ডেট লৈ আছে 25। তাৰপিছত আজি গৈছে, এতিয়া আমাক দেখা পাই, এতিয়া থানাত দেখা পাই গৈছে মাৰ্চৰ 8 তাৰিখ নাৰী দিৱসৰ দিনাখন মই উলিয়াম। কোনোবাই বিশ্বাস কৰিলেও মই বিশ্বাস নকৰোঁ প্ৰথম কথা। আৰু যোৰহাটৰ গ্ৰুপৰ বহুতখিনিয়ে তেওঁক হেল্প কৰি আছে টিল টুডে, দেই মই নাম নকওঁ, কিন্তু এটা ছাপৰ্ট তেওঁ পাইছে, যাৰ কাৰণে তেওঁ আজি ইণ্টাৰিম বিল ল'বলৈ হাইকোৰ্টত যাব পাৰিছে। হাৰি যোৱা মানে আন এটা দুখ কৰিবৰ কাৰণে তেওঁক আমি এটা চান্স দিয়া, সুবিধা দিয়া, গতিকে এই সুবিধাটো যাতে তেওঁক আমি আৰু নেক্সট টাইম আমি নিদিওঁ বা কোনো দিব যাতে নালাগে, তাৰে আমাৰ এইটো মানে এটা ট্ৰায়েল আছিলে। বৃহস্পতিবাৰে নিশা লকআপত থাকিব লাগিব অসমৰ সুব্ৰাজে। কাইলৈ অপুৰাজক আদালতত হাজিৰ কৰোৱা হ'ব। কেমেৰা পাৰ্চন দিব্যজ্যোতি বনিয়াৰ সৈতে দিলোৱাৰ হুছেইন মজুমদাৰ, DY365।